নমস্কার, আজি আমাৰ আলোচনাৰ বিষয় হৈছে সাধাৰণ জ্ঞানৰ কেইটামান প্ৰশ্নৰ এটি চমু আলোচনা। তেতিয়াহ'লে আমি মূল আলোচনাৰ মাজলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটি হৈছে, ভাৰতত গোপাল ৰত্ন বঁটা কিহৰ বাবে প্ৰদান কৰা হয়? ইয়াৰ উত্তৰ হৈছে, এই বঁটা আমাৰ দেশৰ আটাইতকৈ বেছি গাখীৰ দিয়া গৰু আৰু ম'হৰ গৰাকীক প্ৰদান কৰা হয়। তাৰ পাছৰটো প্ৰশ্ন, অস্কাৰ বঁটা চলচ্চিত্ৰৰ ক্ষেত্ৰত প্ৰদান কৰা এটা সন্মানীয় বঁটা, কিন্তু বিশেষ এবিধ খেলৰ বাবেও এই নামৰ বঁটা প্ৰদান কৰা হয়। খেলবিধ কি? ইয়াৰ উত্তৰ হৈছে দবা খেল। বছৰটোৰ বিশ্বশ্ৰেষ্ঠ খেলুৱৈজনক এই বঁটা প্ৰদান কৰা হয়। পানীত উপঙা শিলবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে পিউমি ষ্টন। তাৰ পাছৰটো প্ৰশ্ন, কোনখন অসমীয়া আলোচনীত প্ৰথমবাৰৰ বাবে চাহৰ বিজ্ঞাপন প্ৰকাশ পাইছিল? ইয়াৰ উত্তৰ, বাঁহী আলোচনীত 1909 চনত প্ৰকাশ পাইছিল। বিজ্ঞাপনটো চাহৰ এনেধৰণৰ আছিল, তামোলবাৰীৰ তামোল নহয়, তামোলবাৰীৰ চাহ খাই সকলোৱে কৰে আহ আহ আহ। মহাত্মা গান্ধীয়ে 1930 চনত যি দাণ্ডী যাত্ৰা কৰিছিল, সেই যাত্ৰাত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া ব্যক্তিজন কোন আছিল? ইয়াৰ উত্তৰ, লীলাধৰ বৰুৱা। তাৰ পাছৰটো প্ৰশ্ন, ৰাম, লক্ষ্মণ, ভৰত আৰু শত্ৰুঘ্নৰ উপৰিও দশৰথৰ এগৰাকী কন্যা আছিল, কি নাম? ইয়াৰ উত্তৰ, শান্তা। তাৰ পাছৰটো প্ৰশ্ন, লা গিয়াকুণ্ডা পৃথিৱীৰ বিখ্যাত পেইণ্টিংবোৰৰ অন্যতম, ইয়াৰ এটা জনপ্ৰিয় নাম আছে, নামটো কি? ইয়াৰ উত্তৰ, মনালিছা। তাৰ পাছৰটো প্ৰশ্ন, হুঁচৰি এই শব্দটোৰ অৰ্থ কি? ইয়াৰ উত্তৰ, সু মানে আনন্দ আৰু চৰি মানে গৈ থকা, অৰ্থাৎ আনন্দ কৰি গৈ থকা। কোনজন অসমীয়া কবিয়ে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সভাপতি পদ শুৱনি কৰিছিল? ইয়াৰ উত্তৰ, দেৱকান্ত বৰুৱাই। তাৰ পাছৰটো প্ৰশ্ন, হোলী বা ফাকুৱা উৎসৱৰ পাছদিনা শিখসকলে পালন কৰা উৎসৱটো কি? ইয়াৰ উত্তৰ, হোল্লা মোহাল্লা। তাৰ পাছৰটো প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাই গাত এখন কাপোৰ ছাতি মাৰি লৈ থকা ফটোত দেখা যায়, ঠিক তেনেকৈ মতিলাল নেহেৰু তথা মহেঞ্জোদাৰোৰ কিছুমান মূৰ্তিটো দেখা যায়, কাপোৰখনৰ নাম কি? ইয়াৰ উত্তৰ, আলোৱান। তাৰ পাছৰটো প্ৰশ্ন, 1840 চনত ইংলেণ্ডত বিশ্বৰ প্ৰথমটো ডাক টিকট প্ৰকাশ হৈছিল, কি নাম আছিল? ইয়াৰ উত্তৰ, পেনি ব্লেক। তাৰ পাছৰটো প্ৰশ্ন, শ্বেক্সপিয়াৰে ৰচনা কৰা শেষৰ নাটকখন কি? ইয়াৰ উত্তৰ, দ্য টেম্পেষ্ট। তাৰ পাছৰটো প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীক অশোক স্তম্ভত 4টা সিংহৰ মূৰ্তি আছে, ঠিক তাৰ তলতে আৰু কেইটামান পশুৰ মূৰ্তি আছে, পশুকেইটা কি? ইয়াৰ উত্তৰ, ঘোঁৰা, হাতী, হাড় আৰু সিংহ। আকবৰৰ অন্যতম মন্ত্ৰী বীৰবলৰ প্ৰকৃত নাম কি আছিল? ইয়াৰ উত্তৰ, মহেশ দাস। তাৰ পাছৰটো প্ৰশ্ন, মহাভাৰতক আৰু আন এটা নামেৰে জনা যায়, নামটো কি? ইয়াৰ উত্তৰ, জয়া সংহিতা। তাৰ পাছৰটো প্ৰশ্ন, ভাৰতৰ আটাইতকৈ পুৰণি নাম কি? ইয়াৰ উত্তৰ, জম্মুদ্বীপ। তাৰ পাছৰটো প্ৰশ্ন, ঢোলত থকা চামৰাৰ ৰছীকেইডালক কি বুলি কোৱা হয়? ইয়াৰ উত্তৰ, বৰতী। তাৰ পাছৰটো প্ৰশ্ন, মহাত্মা গান্ধীৰ হত্যাৰ অপৰাধত দুজন ব্যক্তিক মৃত্যুদণ্ড দিয়া হৈছিল, ইয়াৰে এজন নাথুৰাম গডছে আৰু আনজন কোন? ইয়াৰ উত্তৰ, নাৰায়ণ আপ্তে। তাৰ পাছৰটো প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিল? ইয়াৰ উত্তৰ, নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে তেখেতক ৰসৰাজ উপাধি প্ৰদান কৰিছিল। তাৰ পাছৰটো প্ৰশ্ন, অসমৰ জাতীয় সংগীত ও মোৰ আপোনাৰ দেশ শীৰ্ষক গীতটিৰ সুৰকাৰ কোন? ইয়াৰ উত্তৰ, কমলাপ্ৰসাদ আগৰৱালা। তাৰ পাছৰটো প্ৰশ্ন, মহিলাক ভোটাধিকাৰ প্ৰদান কৰা বিশ্বৰ প্ৰথমখন দেশ কি? ইয়াৰ উত্তৰ, নিউজিলেণ্ড। তাৰ পাছৰটো প্ৰশ্ন, দিল্লীৰ পুৰণি নাম কি? ইয়াৰ উত্তৰ, ইন্দ্ৰপ্ৰস্থ। তাৰ পাছৰটো প্ৰশ্ন, সিপাহী বিদ্ৰোহত অসমক প্ৰতিনিধিত্ব কৰা ব্যক্তিজন কোন? ইয়াৰ উত্তৰ, মণিৰাম দেৱান। তাৰ পাছৰটো প্ৰশ্ন, কুশল কোঁৱৰ কোনটো আন্দোলনৰ লগত জড়িত? ইয়াৰ উত্তৰ, ভাৰত ত্যাগ আন্দোলনৰ লগত জড়িত। তাৰ পাছৰটো প্ৰশ্ন, জয়মতীৰ অভিনয়ত কোৱা এষাৰ সংলাপৰ বাবে আইদেউ সন্দিকৈ আজীৱন অবিবাহিত হৈ থাকিব লগা হ'ল, সংলাপটো কি আছিল? ইয়াৰ উত্তৰ, বংশৰদেউ। তাৰ পাছৰটো প্ৰশ্ন, চিকিৎসা বিজ্ঞানত এইবিধ ৰোগৰ নাম ভেৰিঅলা, আমি ইয়াক কি বুলি জানো? ইয়াৰ উত্তৰ, বৰাই। তাৰ পাছৰটো প্ৰশ্ন,
কোনগৰাকী বিখ্যাত অভিযানকাৰীয়ে কেপ অফ গুড হোপ বা উত্তম আশা অন্তৰীপেদি ভাৰতত উপস্থিত হৈছিলহি? ইয়াৰ উত্তৰ ভাস্কো দা গামা। তাৰ পাছৰটো প্ৰশ্ন, স্বত্ব বিলোপ নীতি কোনে প্ৰৱৰ্তন কৰিছিল? ইয়াৰ উত্তৰ লৰ্ড ডেলহাউছিয়ে। তাৰ পাছৰটো প্ৰশ্ন, জয় হিন্দু শব্দটোৰ প্ৰচলন কোনে কৰে? ইয়াৰ উত্তৰ সুভাষ চন্দ্ৰ বসুৱে। তাৰ পাছৰটো প্ৰশ্ন, বিশ্বৰ প্ৰত্যেক দেশেই নিজৰ দেশক মাতৃভূমি বুলি কয়, কিন্তু কোনখন দেশে নিজৰ দেশক পিতৃভূমি বুলি কয়? ইয়াৰ উত্তৰ জাৰ্মানীয়ে নিজৰ দেশক পিতৃভূমি বুলি কয়। তাৰ পাছৰটো প্ৰশ্ন, অসমৰ কোনগৰাকী টেবুল টেনিছ খেলুৱৈয়ে অৰ্জুন বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰ মনালিছা মেহতা বৰুৱাই অৰ্জুন বঁটা লাভ কৰিছিল। আজি আলোচনাত আমি কেইটামান বিশেষ প্ৰশ্নৰ খুব চমুকৈ আলোচনা কৰিলোঁ। তেতিয়াহ'লে আজিলৈ ইয়াতে এৰিছোঁ, আকৌ লগ পাম অন্য এটা খণ্ডত। তেতিয়ালৈ বিদায়, ধন্যবাদ।